গুড মর্নিং এভরিওয়ান, আপোনালোকে নিশ্চয় গম পাইছে আকৌ ওলাইছে আর পি এফত কনিষ্টেবলত পোষ্ট। কি কি পোষ্ট আছে, কিমানটা পোষ্ট আছে, সকলোবোৰ ডিটেইলছ আজিৰ এই ভিডিঅ'ত জনাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক আৰু সকলোখিনি কথা গম পাওক যে কোনদিনৰ পৰা এপ্লাই কৰিব লাগিব বা এপ্লাই কেনেকৈ কৰিব, সকলোবোৰ ডিটেইলছ এই ভিডিঅ'ত জনাই দিম। প্ৰথম কথাটো হ'ল পোষ্ট আছে 789, অৰ্থাৎ 799টা পোষ্ট আছে। পোষ্টকেইটাৰ নাম হৈছে কনিষ্টেবল টেটচমেন। কনিষ্টেবল টেটচমেনত বহুকেইটা ভাগ আছে, তাতে আছে ৱাটাৰ কেৰিয়াৰ চাফাইৱালা, ৱাটচমেন, বাৰবাৰ, মালি, টেইলৰ, এনেকুৱা ধৰণৰ পোষ্ট আছে। যিহেতু টেটচমেনৰ পোষ্ট আপোনালোকে নিশ্চয় গম পায়, এই পোষ্টবোৰত এপ্লাই কৰাৰ বাবে মাত্ৰ 10 পাছ কৰিলে হ'ল। যদি আপোনালোকে 10 পাছ কৰিছে তেনেহ'লে এপ্লাই কৰিব পাৰিব, সকলোৱে এপ্লাই কৰিব পাৰিব। অসমৰ যিহেতু অল অভাৰ ইণ্ডিয়াত ওলাইছে, অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব। তাৰে পিছত আহিল ছিলেকশ্যন প্ৰচিডিউৰ। যদি আপোনালোকে এই পোষ্টটোত এপ্লাই কৰে তেনেহ'লে প্ৰথমতে হ'ব কম্পিউটাৰ বেছ টেষ্ট, অৰ্থাৎ চিবিটি। চিবিটি পাছ কৰাৰ পিছত হ'ব পিইটি, অৰ্থাৎ ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট। তাৰপিছত হ'ব অনলাইন, যিহেতু কৰিব লাগিব আপোনালোকে মোবাইল বা লেপটপত অনলাইন কৰিব পাৰিব। জানুৱাৰী 1 তাৰিখৰ পৰা 2019ৰ 1 তাৰিখে আমাৰ বাবে এটা ভাল দিন, কাৰণ এটা ধুনীয়া এটা সুযোগ আমাৰ জীৱনলৈ আহিব। প্ৰথম দিনাই এপ্লাই কৰিব পাৰিব 2019ৰ 1 জানুৱাৰী দিনাৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব আৰু এপ্লাই শেষ হ'ব 30 জানুৱাৰী। জানুৱাৰী মাহৰ লাষ্ট দিনা এপ্লাইটো শেষ হৈ যাব। আপোনালোকে এই এমাহৰ ভিতৰত এপ্লাই কৰিব লাগিব অনলাইন মোডত। আপোনাৰ হাতত মোবাইলটো আছে, মোবাইলত এপ্লাই কৰিব পাৰে। কেনেকৈ এপ্লাই কৰিব লাগিব বা কেনেকৈ এপ্লাই কৰিব তাৰ ওপৰত নিশ্চয় এটা মই ভিডিঅ' দিবলৈ ট্ৰাই কৰিম। ইয়াতে এজ লিমিটটো মিনিমাম আৰু মেক্সিমাম 18 বছৰ হ'ব লাগিব, তাৰপিছত হ'ব লাগিব 25 বছৰ, অৰ্থাৎ 25 বছৰৰ ভিতৰত হ'ব লাগিব আপোনাৰ বয়স আৰু 18 বছৰতকৈ বেছি হ'ব লাগিব। কিন্তু এজ ৰিলেক্সেশ্যন আছে, এজ ৰিলেক্সেশ্যনটো আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, অফিচিয়েল ন'টিফিকেশ্যন ডাউনলোড কৰি চাব পাৰিব। ও বি চিৰ বাবে কিমান আছে, এছ চি এছ টিৰ বাবে কিমান আছে, সকলোবোৰ দিয়া আছে, আপোনালোকে ডাউনলোড কৰি চেক কৰিব পাৰে। ইয়াতে এপ্লিকেশ্যন ফিজ, অৰ্থাৎ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এছ চি আৰু এছ টি যদি হয় তেনেহ'লে 250 টকা দিব লাগিব, আৰু যদি আপোনালোকে ও বি চি আৰু জেনেৰেল হয় তেনেহ'লে 500 টকা দিব লাগিব। এইখিনি হ'ল আমাৰ বাবে এপ্লিকেশ্যন ফিজ, এছ চি এছ টিৰ বাবে 250, ও বি চি আৰু জেনেৰেলৰ বাবে 500 টকা। এইখিনি এপ্লিকেশ্যন ফিজ। আপোনালোকে গম পালে পোষ্ট কিমানটা আছে, কিমান পাছ কৰিব লাগিব, সকলোবোৰ ডিটেইলছ কৈ দিলোঁ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব। যদি একেবাৰে বেয়া লাগিছে ডিছলাইক কৰিব, আৰু যদি ভিডিঅ' ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।